এইটো ক্লাছ নাইনৰ জেনেৰেল মেথছৰ এক্সাৰচাইজ 1.1ৰ তো ফাৰ্ষ্ট কুৱেশ্যন হৈছে কি এই জিৰ' ই ৰেচনেল নাম্বাৰ শূন্যটো এটা পৰিমেয় সংখ্যা হয়নে এতিয়া প্ৰথমতে আহিব কি ৰেচনেল নাম্বাৰনো কোনবিলাক ৰেচনেল নাম্বাৰ সেইবোৰ হৈছে যিবোৰ নাম্বাৰ আমি পি বাই কিউ ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰোঁ দ্য নাম্বাৰ হুইচ উই কেন এক্সপ্ৰেছ ইন দ্য ফৰ্ম অফ পি বাই কিউ তো পৰিমেয় সংখ্যা যে যিবোৰ সংখ্যা আমি পি বাই কিউ আহি প্ৰকাশ কৰিব পাৰোঁ য'ত কিউ ইজ নট ইকুৱেল টু জিৰ' ৱেৰ কিউ ইজ নট ইকুৱেল টু জিৰ' সেইবোৰ হৈছে ৰেচনেল নাম্বাৰ মিনছ যিবোৰ ফ্ৰেকশ্যন হয় সেইবোৰ হৈছে ৰেচনেল নাম্বাৰ এতিয়া জিৰ'টো এটা ৰেচনেল নাম্বাৰ হয়নে নহয় মানে জিৰ'টো ফ্ৰেকশ্যনৰ দৰে আছেনে নাই দেখাত নাই বাট ইয়াৰ তলত ওৱান এটা আছে সেইকাৰণে য়েছ জিৰ' ইজ এ ৰেচনেল নাম্বাৰ ছেকেণ্ড কুৱেশ্যন চোৱা ৰাইট ছিক্স ৰেচনেল নাম্বাৰ বিটুইন থ্ৰী এণ্ড ফ'ৰ তিনি আৰু চাৰিৰ মাজত ছটা পৰিমেয় সংখ্যা লিখিব লাগে তো মই ইয়াত মই এটা বুকৰ দৰে দিছোঁ তোমালোকক তিনি আৰু চাৰিৰ মাজত কেইটা লাগে ছটা লাগে তো তিনি আমি এতিয়া কেনেকৈ লিখিম তিনি আৰু চাৰি ছটা লাগে তাতকৈ এক এটা বহাই ল'বা ছটাটা ছিক্সতকৈ ওৱান ইনক্ৰিজ কৰিলে ছেভেন হ'ব ছেভেন ইয়াত দিম ছেভেন ইয়াত দিম ছেভেন থ্ৰী জাৰ টুৱেণ্টি ওৱান ছেভেন ফাইভ টুৱেণ্টি এইট তো এতিয়া ছটা ছিক্স ৰেচনেল নাম্বাৰ্ছ আৰ টুৱেণ্টি ওৱান আছে নহয় নেক্সট ওৱান ইনক্ৰিজ কৰি কৰি গৈ থাকা টুৱেণ্টি টু বাই ছেভেন টুৱেণ্টি থ্ৰী বাই ছেভেন টুৱেণ্টি ফ'ৰ বাই ছেভেন টুৱেণ্টি ফাইভ বাই ছেভেন টুৱেণ্টি ছিক্স বাই ছেভেন টুৱেণ্টি ছেভেন বাই ছেভেন নেক্সট হৈছে টুৱেণ্টি এইট বাই ছেভেন যিটো এইটো আমি একজেক্টলি ছিক্সটাই পাম গতিকে ইয়াত আমি কেনেকুৱা ধৰণে কৰিলোঁ চাগে বুজি পালা তিনি আৰু চাৰিৰ মাজত আমাক ছটা লাগে ছিক্স ৰেচনেল নাম্বাৰ সেইকাৰণে ছিক্স যিমানটা লাগে তাতে আমি ওৱান ইনক্ৰিজ কৰিম তেতিয়া আমি ছেভেন পাম তো ছেভেনটো ইয়াত লিখিম ছেভেন ফ'ৰ জাৰ টুৱেণ্টি এইট ছেভেন থ্ৰী জাৰ টুৱেণ্টি ওৱান দেন আমি ইয়াক আমি জাষ্ট ইনক্ৰিজ কৰি গ'লে হ'ল তলৰটো ডিনমিনেটৰটো সদায় ছেম ৰাখিব এতিয়া টুৱেণ্টি টু বাই ছেভেন এনেকৈ আমি যিমানটা লাগে আমি উলিয়াব পাৰিম তো কুৱেশ্যন থ্ৰীটো চোৱা ৰাইট ফাইভ ৰেচনেল নাম্বাৰ বিটুইন থ্ৰী বাই ফাইভ এণ্ড ফ'ৰ বাই ফাইভ থ্ৰী বাই ফাইভ আৰু ফ'ৰ বাই ফাইভৰ মাজত পাঁচটা পৰিমেয় সংখ্যা লাগে পাঁচটা ৰেচনেল নাম্বাৰ লাগে আমি এতিয়া লিখিম কেনেকৈ তো থ্ৰী বাই ফাইভ ইকুৱেল টু আৰু ফ'ৰ বাই ফাইভ ইকুৱেল টু জাষ্ট ওপৰত লৈ এটা জিৰ' পাতি দিয়া থাৰ্টি বাই ফিফটি ফৰ্টি বাই ফিফটি কাৰণ জিৰ' পাতিলে একো চেঞ্চ নহয় কাৰণ জিৰ' জিৰ' যদি কেঞ্চেল যায় আল্টিমেটলি থ্ৰী বাই ফাইভে থাকিব ইয়াত ফ'ৰ বাই ফাইভে থাকিব তো এতিয়া দ্য ফাইভ ৰেচনেল নাম্বাৰ্ছ আৰ বিটুইন থ্ৰী বাই ফাইভ এণ্ড ফ'ৰ বাই ফাইভ কি হ'ব আগৰ দৰে ইয়াত আমি যেনেকৈ টুৱেণ্টি ওৱান আছিলে আমি টুৱেণ্টি টু পৰা কৰিছিলোঁ ওৱান ইনক্ৰিজ কৰিছোঁ তো ইয়াতো ইনক্ৰিজ কৰি লওঁ থাৰ্টি ওৱান বাই ফিফটি থাৰ্টি টু বাই ফিফটি থাৰ্টি থ্ৰী বাই ফিফটি থাৰ্টি ফ'ৰ বাই ফিফটি আৰু থাৰ্টি ফাইভ বাই ফিফটি যিমানটা লাগে উলিয়াই পাৰিব ইয়াত খালি আমি ডিনমিনেটৰটো খালি ছেম হ'ব লাগিব ফিফটি ফিফটি যদি বেলেগ নাম্বাৰ থাকে ডিনমিনেটৰত তেতিয়াহ'লে আমি এল চি এম লৈ পেলাই আমি একে কৰি ল'ব লাগিব তাৰপিছতে এতিয়া আমি এইটো প্ৰচেছ আমি কৰি ল'ব পাৰিম